আজি মই এটা ৰেচিপি দেখুৱাম, আহকচোন। প্ৰথমতে মই গেছটো জ্বলাই লওঁ। কেৰাহীখন গৰম হ'লে মই তেল দিম। আজি ৰেচিপিটো হৈছে মৰিচা শাকৰ ঠাৰিৰ এটা চব্জি বনাম। এই মৰিচা শাকখিনি বাছি থ'লোঁ, তাৰ ডাঠিখিনি মই গুচাই ল'লোঁ। তাৰপিছত আলু দুটা দিছোঁ, পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু বটি লৈছোঁ, জলকীয়া দুটা দিছোঁ, এয়া সৰিয়হ অলপ পিচি লৈছোঁ, জিৰা আৰু জলকীয়া পাউডাৰ। এতিয়া আমি তেল দিম। কেৰাহীখন গৰম হৈছে, এতিয়া তেল দিম। সৰিয়হখিনি মই দি দিছোঁ, বগা সৰিয়হখিনি। জিৰা পাউডাৰ মই 1 চামুচ দি দিছোঁ, জলকীয়া পাউডাৰ অকণমান দিছোঁ, গোটেইখিনি মই ভাজি আছোঁ। মছলাখিনি ভাজি থাকিলে গোন্ধটো বৰ ধুনীয়া হ'লে। এতিয়া মই মৰিচাৰ ঠাৰিখিনি দি দিওঁ। কোমল ঠাৰি খাবলৈ বৰ ভাল লাগিব, আপোনালোকেও এনেকৈ ঘৰত বনাই খাব পাৰে। এতিয়া মই হালধি দিম আঞ্জাখিনিতে। নিমখো মই আঞ্জা দিবলৈ দিম। অকণমান সময় মই ভাজি আছোঁ, তাৰপিছত পানী অকণমান দি পেলাই চাফৰখন মাৰি থ'ম। গৰম পানী অকণমান দি দিছোঁ, এতিয়া আমাৰ হৈছে আৰু চব্জিটো। আপোনালোকেও এনেকৈ বনাই খাবচোন ঘৰত, বৰ ভাল লাগে। মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। এতিয়া গেছটো অফ কৰি থওঁ।